হেল্ল' এভৰিৱান, আজি দাদাই গাড়ী এখন কিনিছে আৰু গাড়ীখন লৈ ঘৰলৈ আহি আছে আৰু সেইবাবে এয়া বৌয়ে ধুনীয়াকৈ ৰেডি কৰি লৈছে আৰু এইফালে আমাৰ গাড়ী আহি পাই গ'ল আৰু এতিয়া বৌয়ে ধুনীয়াকৈ পূজা কৰিব গাড়ীখন আৰু গাড়ীখন পূজা কৰি লওক। গাড়ী কৰি লোৱাৰ পিছত মই আপোনালোকক গাড়ীখন ধুনীয়াকৈ এবাৰ দেখাই আছোঁ। এইফালে বৌয়ে ধুনীয়াকৈ পূজা কৰি আছে। এই গাড়ীৰ ভিতৰত সোমাই গ'ল নেকি? ৰ'বা, এইফালে মাকক পূজা কৰি হোৱাই নাই আৰু পুতেকে চিঞৰি আছে গাড়ী চাবৰ কাৰণে। তাত মানে পূৰা ফূৰ্তি পাইছে, ফূৰ্তিত থাকিব পৰা নাই মানে সি যেনেকুৱা গাড়ী বিচাৰি আছিল বাপেকে তেনেকুৱা এখনেই লৈছে। গতিকে সি বনোৱা হৈ আছে, দেখিছেনে? এইফালে এয়া গাড়ীখন আকৌ এবাৰ ধুনীয়াকৈ দেখাই দিছোঁ। সি একদম গাড়ীৰ ভিতৰৰ পৰা নমাই নাই, গাড়ীৰ ভিতৰতেই আছে। কোনেও তাক গাড়ীৰ ভিতৰৰ পৰা নমাব পৰা নাই, এইফালে বহি আছে এখন গাড়ীখন আৰু বৰষুণো পৰি আছে। এইফালে এয়া কিন কিনকৈ বৰষুণ পৰি আছে, ধৰিব পাৰিছোঁ নিশ্চয় বৰষুণ কিনকিনাই পৰি আছে আৰু বাপেক পুতেকে গাড়ীৰ ভিতৰত এয়া পোৱালি মানে গাড়ীৰ পৰা নমাই নাই, একদম গোটেইটো মানে ফূৰ্তিতে গাড়ীৰ পৰা নানামে। বাপেকে ইমান চেষ্টা কৰি দুপৰীয়া মানুহ শুই আছে, মানে একদম হৰ্ণ মাৰি মাৰি নতুন গাড়ী আহিছে বুলি চিঞৰি চিঞৰি মজা লাগিছে। এইফালে দেখিছে তাক গাড়ীৰ ভিতৰৰ পৰা মানে নমাব নোৱাৰে, সি মানে ক'ৰবাত ফুৰিব যায়। বাপেকে মানে যিমান জোৰ কৰি হ'লেও তাক গাড়ীৰ পৰা নমাব পৰা নাই। সি ইমানেই ফূৰ্তি পাইছে গাড়ীখন লোৱা দেখি, সি মানে একদম ফূৰ্তিত ক'ব নোৱাৰা হৈ আছে। আৰু ইফালে এয়া বৰষুণো পৰি আছে আৰু ইফালে এয়া মিঠাই চিঠাই লৈ আহিলে, তাক লৈ গ'ল, লৈ গৈ মানে ফুৰাইও আনিলে আৰু ইফালে মিঠাইও লৈ আহিলে। যিহেতু মানুহ ইটো সিটো আহিছে খবৰ ল'বলৈ, তো এয়া মিঠাই লৈ আহিলে আৰু এতিয়া আমি মিঠাই ধুনীয়াকৈ ডিছত সজাই লৈছোঁ আৰু এইফালে এয়া মই চাহো বনাই আছোঁ, এয়া গাখীৰ চাহ। এইফালে গাখীৰ গৰমো কৰি আছোঁ আৰু এইফালে চাহো বনাই আছোঁ, মানে দুইফালে দুইটা কাম কৰি আছোঁ। এইফালে পূৰা চাহ উতলিছে আৰু এইফালে এতিয়া চাহ বাকিছোঁ, যিহেতু মানুহ আহি আছে ইটো সিটোতো দিব লাগিব। এইফালে চাহ বাকি ল'লোঁ, লগতে মিঠাইও দিলোঁ। এইফালে এতিয়া চাহ দিলোঁ মানুহক। তো আজিলৈ ইমানে আছিল, বাই বাই।